কাকুয়া কাকু বেয়া এখন ভাল আৰু মন মা ভালে বেয়া নমস্কাৰ জনাইছো সকলোকে আৰু নতুন এটি ভিডিও কেইদিনমানৰ মূৰত আৰম্ভ কৰিবলৈ লৈছো আশা কৰিম আপোনালোক সকলো ভালে আছে কুশলে আছে আৰু মোৰ বিশেষকৈ এতিয়া বহুত বেছি ভাল বুলিয়ে ক'ব পাৰোঁ দেখিছে গাড়ীত আছো মানে এঠাইলৈকে যাব আহিছোঁ আৰু একদম বিন্দাস কেইদিনমান ছুটি লৈ আহিছোঁ গতিকে ঘৰখন বেলেগৰ হাতত গতাই দি কেইদিনমান অলপ বিৰতি লওঁ বুলি ভাবিছোঁ বিভিন্ন কামে কাজে আজি আমি গৈ আছোঁ গুৱাহাটীলৈ মন কোৱা আৰু কোন যাব আচলতে মনে একে বহুত বেছি সপোন দেখি দেখি আহি আছে গুৱাহাটীলৈ তাইৰ বিভিন্ন আশা আৰু আমি যাম আমাৰ দাদাহঁতৰ ঘৰলৈকে এতিয়া গতিকে আপোনালোকো আমাৰ লগত থাকক দুই এটা কথা কৈ কৈ আমি গৈ থাকিম হয়নে নাই মন ফাইনেলি মনৰ যিটো সপোনৰ চহৰ তাতে যাবলৈ আহি আছোঁ তাই গুৱাহাটীত যাবৰ কাৰণে ইমানেই বেছি ক্ৰেজি হৈ আছিলে গুৱাহাটীত সকলো বস্তু পায় যিবোৰ তেজপুৰত নাপায় হয়নে বা চব মামীয়ে কৈ আছিল নহয় পাপুৱে কি মাতে তোমাৰ পাপুৱে কি বুলি মাতে গুগুলি গুগুলি এইমাত্ৰ পৰি গ'ল হয়নে এবাৰ পৰি দেখাই দিয়া দেখাই দিয়া আৰু আমি আহি এতিয়া পাইছো এয়া মান্দাকাটা আৰু মান্দাকাটা পাই উঠি পেলাই এয়া কৰিবলৈ দিলো শুনক মোবাইলটো তাই আকৌ নিশ্চয় মানুহে চেলফিছ বাৰু কিনো জীৱনত শান্তি দিব নোৱাৰি আৰু মানে হেৰি কি কয় ইহঁতে এনেকুৱা সময়ত আহি যাব বোলো বহুত ভাতকেইটা খাই যাবি ভাত নাখায় বোলে আমি আহিছো এঠাইলৈকে হয়নে নহয় মন আজি থাকা দেখা আৰু পাছত মনে আটাইতকৈ কাক বেছি ভাল পোৱা কোৱা এই মুহূৰ্তত কোৱা কাকো বেয়া শুন ভাল আৰু মন মা ভাল নে বেয়া মামি অকণ বেয়া নেকি দেহা যাব গুৱাহাটীত দেহা থাকা আজি মোৰ লগত পিছত থাকা আজি পিছত থাকা আজি কি আৰু এতিয়া আমাৰ দেহা যাব গুৱাহাটীলৈ আৰু তাই মানে একদম ডাঙৰ মানে হেৰি প্লেনিং মানে এটা গুৱাহাটী যায় কেৱল গুৱাহাটী যায় আৰু আজি গুৱাহাটীত কি পায় নাজানো বুলি কোৱা গ'লেহে দেখিম ন এইবোৰ গুৱাহাটীত নাপায়তো আমেৰিকাত পায় এতিয়া আকৌ আমেৰিকা প্লেনিং কৰিব লাগিব এতিয়া আমাৰ যান যাব গুৱাহাটী নামি দেচোন নামি দে শুইটো কেইটা বাজিলে নাই নালাগে এতিয়া আমাৰ ইয়াত যাব আমাৰ এওঁ মানে হেৰি বিৰক্তি ভাৱটোহে গৈছে আমাৰ এই মানে কি জানা নাই পটককৈ কথা এটা আকৌ এই গাড়ীত গান বাজিছে নাই গাড়ীছে হা কি পানীয়ে হা আকৌ জাৰি ফুকি আনো নাইতো পানী এ ৰাম জাৰি ফুকি দিয়ে ভেমই আগতে খাওঁ সেইটো কাৰণে কিবা কি কাৰণে লৈছে এইবিলাক এই তেজপুৰৰ পৰা ঘৰ গুৱাহাটী গুৱাহাটীৰ পৰা মঙলৈ বা পাৰ্টি বাকী চব ফিল আপ হেৰি খালী ইয়াতে গৈছে মোৰ মানে এই মানে কি জানা নাই ৰাইজ মই এটা কথা কওঁতে ইয়াৰ আগতে গাড়ীত মানে গান বজাবলৈ নিদিয়ে যি ৰাচোন মোবাইলটো বাজি আছে গাড়ীত গান বজাবলৈ নিদিয়ে
আৰু মই আগতে ক'ৰবাত গ'লে মানে এই কেতিয়াও গাইড গান বজাব নিদিয়ে, মানে আমি সম্পূৰ্ণ উল্টা, মোক লাগে গান, তাইক লাগে নালাগে গান। গাইড গ'লে আকৌ এ চি লগাব নোৱাৰে, কেতিয়াবা আমাৰ সৰু মাইনাটোক আমাৰ গ্লাছখনো মুখি দিয়ে, এনেকৈ মাইনা আহিলে আমাৰ লগত এ চি গান সদায় নোৱাৰে, তাই আকৌ নোৱাৰে। তাই এতিয়া একে এক ঘণ্টা আগত আহিলে গাড়ীখনত আৰু ইমানে উল্টা, মানুহে কেনেকুৱা সময়ত ফুৰিবলৈ যায়, ধৰক জুন জুলাই মাহত ফুৰিবলৈ যায় বা ঠাণ্ডা দিনত ফুৰিবলৈ যায়, ইহঁত ফুৰিব আহিছে কেতিয়া ছেপ্টেম্বৰ মাহত, বন্ধ মিলিব লাগিব নহয়, সেইটোৱেতো কথা। গতিকে এতিয়া আহিছে সেইফালে ভিন্দ ভিন্দ ভাবিছে ইয়াতে যে নাযায়, অকমান ৰেষ্টে লৈ লৈছে তেওঁ, এইফালে ভিন্দুৱে পুৰা লাগাতাৰ তেজপুৰৰ পৰা গাড়ী চলাই আহি আছে, ৰেষ্ট পাইছে নাই, কোনোবা ৰেষ্ট দিয়া মানুহ আছে নাই, আৰু মানে গাড়ী আছিলে ভাই আগতে এই অকণমান গাড়ী চাড়ী চলাইছিলে, কিন্তু তেজপুৰৰ পৰা অকলে গাড়ী চলাই আহিছে নে কি, তেজপুৰৰ পৰা গাড়ী চলাই অকলে আহিছে নে, যা যা হা ড্ৰাইভাৰ মই গতিকে সেইটো কাৰণে মানে আচলতে তাই অভ্যাসটো নোহোৱা হৈ থাকিলে, কেইমাহমান বিৰতিৰ পিছত আৰু একেবাৰে লাগি যাম আৰু মৰম বোলা বস্তু যে মানুহে যে এটা তিলো হাত ভাত কৰি খায় বুলি কয় যে লাৰু, মানে ইহঁতৰ চাৰিটা লাৰু এটা মই পালো, এতিয়া এই তিনিটা লাৰু লৈ আহিছে খাবলৈ, তথাপিও যে মানে পটককৈ মনত পেলাবলৈ লাৰু এটা খা বুলি পেলাই আহিব, আমি যাওঁ কি কয় মানুহ মানে কিচিম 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 মানুহ যাবলৈ অৱস্থা দেখা পাইছে নাই সিহঁতৰ, সিহঁতৰ দুটা চেনেল একে কি হয় চেনেলযোৰ একে তাৰ চেনেল, মই সিহঁতক কৈছোঁ তোৰ এটা চেনেল একে আৰু এইটো লৈ আহিলোঁ, এই যে পিন্ধি আহিছে নহ'লে মই গালিখে লয় বুলি ভাবিছোঁ আৰু, হা বোলে পিন্ধি আহোঁতে মই বিৰাট ভাল পাইছোঁ, সেয়া আকৌ এনেই ঠাট্টা কৰিবি যে মোক ভাল লাগিছে, আমাৰ মাইনু পৰিকল মোৰ বিৰাট ভাল লাগে, খালি আগতে বৰ ধুনীয়াকৈ এনেকুৱা গৰম দিনতো মই খোৱা, এই তুমি ইমান অবিডিয়েণ্ট নে একেবাৰে, চকলেটটো খাওঁতে মাক খাবলৈ সুধিব আহিছে, হয় নহয় নহয় শুনিছে আৰু, আহাচোন ধুন আহাচোন, চকলেটটো খাবৰ সময়তো মাকৰ পাৰ্মিশ্যন লৈছে অ' ইমানকে, আহ চুমতে দি থৈ যোৱা, নহ'লে চকলেট খাব নিদিয়ে, এতিয়া চকলেটটো খোৱা দেই, তুমি শুনক ভাল পোৱা নে বেয়া পোৱা, সঁচাকৈ ভাল পোৱা নে মিছাকৈ, এতিয়া ককাকো ঘৰলৈ আহিছে যে চব ভাল পায়, গতিকে আমি এতিয়া আহিছো মনৰ মানে এটা কি বুলি ক'ব তাইৰ উইচ এটা ফুলফিল কৰিবৰ কাৰণে, মই বাৰু গুৱাহাটী আহি থকা হয় মাজে মাজে কিন্তু তেওঁলোক আহিব নাপায় আৰু মনৰ কাৰণে এইবাৰ অহা হ'ল, আৰু আজিৰ ভিডিঅ'টি বৰ বিশেষ দীঘলীয়া নকৰোঁ,
ৰাতি ভাত সাজলৈকে বহুত ভাগৰ লাগিব, সেইকাৰণে এতিয়াই সামৰিছোঁ ন। নতুন এতিয়া একদম জবৰদস্ত লগ হৈ থাকে, কাইলৈ আকৌ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বিদায়, লাভ ইউ অল, টেক কেয়াৰ, বাই। এই লগতে ৰ'বচোন, আকৌ এটা কথা কওঁ আপোনালোক বাই বাই দেই, বাই হাঁহি লওক, তাৰপিছত লগ পাম।